dicen que eres acá. Vai, tú apuñe matices, Liti. Vámonos, mi amistad. Ajá. Tú me voy a cambiar y pongan de matices, lo moca por la mano. ¿Qué cambiar y pongan? তুমি ঘর ঝাড়ু দিব লাগিব, বাচন ধুব লাগিব, কাপোৰ ধুব লাগিব আৰু বাহিৰা কাম কৰিব পাৰা। মই সব কামৰে এটা এটা পইচা লওঁ। হ'ব মোৰ 500 টকা দিব লাগিব মাহত। অ হ'ব দিয়া তেন তুমি কালিৰ পৰা আহিবা। ঠিক আছে। লালি তোমাৰ কাম হ'ল। অ বাইদেউ কাম শেষ হ'ল। বাইদেউ মোৰ মাহে কাল মোৰ তোমাক পইচা দিছে নহয় কিমান 800 তোমাক তো মই বন্দবস্ত কৰিছিলোঁ 500 টকা বুলি কৈছিলা 500 টকা তোমাৰ ঘৰৰ কাম কৰাহে পইচা আপুনি যে সেকানিক ইমান বেবেকে কয় মই হিত তার ঘৰত মই কাম কৰো মই তাক যাই কওঁ নেকি তাৰে 100 টকা হল নহয় আপুনি যে যত পতে পইচা ফালে যে মই তাক পইচা লওঁ নেকি তাৰে 100 টকা হল নহয় মাছ মাংস যে মই যে আপুনি মই যে বনাও আপোনাৰ পৰা মই লৈ যাও নেকি তাৰে 100 টকা হল তাৰে 800 টকা হল আপুনি কি পইচা নিতে কালি পৰা মই কামল নাহো বাবা দিয়েছো হ্যাঁ দিয়া ভাই কি মানে এই তোমাৰ পইচা পাগল তুমি আৰু কালি পৰা কামলৈ আহিবা চুপকে গানি চাই।